নিশ্চয়কৈ আজি পবিত্র ভাদ মাহৰ শেষৰটো দেওবাৰ আৰু শেষৰটো দেওবাৰত দেখিবলৈ পোৱা গৈছে যোৰহাটৰ যি ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰ। এই নামঘৰত পুৱাৰ ভাগৰ পৰাই লক্ষ লক্ষ ভকতৰ সমাগম ঘটিছে আৰু সকলোৱে আহি ইয়াতে কিন্তু হৰি নাম কীৰ্তনত নিজকে বিলীন কৰি দিয়া পৰিলক্ষিত হৈছে। ইয়াতে প্ৰভু ভগৱন্তৰ চৰণত সেৱা ধৰা পৰিলক্ষিত হৈছে। মোৰ সতীৰ্থই প্ৰথমতে পৰিৱেশটো দেখুৱাব। এই যি বিৰিধি বাট টোপোৱা দেখি পৰিৱেশ দেখিছে, এয়া ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ পৰিৱেশ। চাৰিওকাষে লাখ লাখ ভকত বৈষ্ণৱৰ আজি সমাগম ঘটিছে আৰু যিহেতু মাত্ৰ মাজত এটা দিন বাকী আছে, 17 ছেপ্টেম্বৰৰ দিনা পবিত্ৰ ভাদ মাহৰ অন্ত পৰিব। আৰু আমি এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব, এয়াই হয়তো পবিত্ৰ ভাদ মাহৰ শক্তি আৰু এই পবিত্ৰ ভাদ মাহৰ যি পৰিৱেশ, এই পৰিৱেশৰ জৰিয়তে সমাজত আধ্যাত্মিক শক্তিৰ জাগ্ৰত ঘটে আৰু সমাজখনত আচলতে ক্ষণিকৰ বাবে হ'লেও সকলোৰে মনত এই যি আধ্যাত্মিক শক্তিৰ জাগ্ৰত হয় সমাজখনত এক ভাল প্ৰভাৱ পেলায়। মই অকণমান পৰিচালনা সমিতিৰ সভাপতি প্ৰবীণ কলিতা ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ। যিহেতু পবিত্ৰ ভাদ মাহ শেষ হৈছে, মাজত মাত্ৰ এটা দিন বাকী আছে, বহু ভক্তৰ সমাগম ঘটিল, দৰ্শনাৰ্থীৰ সমাগম ঘটিল। এই যি শক্তি, জাগ্ৰত শক্তি বুলি কৈছোঁ, আধ্যাত্মিক শক্তি, এই শক্তিয়ে সমাজখনত নিশ্চয়কৈ প্ৰভাৱ পেলাব। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সৃষ্টিত যি নামঘৰৰ মজিয়া, সেই নামঘৰৰ মজিয়াত আপোনালোকে দেখিবলৈ পাইছে যে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে প্ৰতিষ্ঠা কৰা ঢেকীয়াখোৱা বৰনামঘৰ। সেই বৰনামঘৰত প্ৰতিদিনেই জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে লক্ষাধিক ভকতৰ সমাগম হয়। এইটো আমাৰ জাতিৰ কাৰণে মংগলদায়ক। আজিসকল আজিও আমাৰ যুৱ শৃংখলাৰ মাজত আছে, আমাৰ গুৰুজনৰ সৃষ্টিৰ আজি নামঘৰৰ মজিয়ালৈ আহক, আধ্যাত্মিক দিশ ৰক্ষা কৰক আৰু নিজৰ ঘৰখন, নিজৰ গাঁওখন, নিজৰ দেশখনক সেৱা কৰিবলৈ এজন সুস্থ সবল নাগৰিক হওক, তাৰ প্ৰতিও আমি প্ৰভু ভগৱন্তৰ চৰণত সেৱা জনাই আমি প্ৰাৰ্থনা জনাই তেখেতসকলক এই বাৰ্তা আমি প্ৰেৰণ কৰিছোঁ যে আমাৰ দুজনা গুৰুৰ সৃষ্টিৰ আজি বিশেষকৈ আমাৰ অসমখনৰ যিখিনি কৰিবলগীয়া কৰ্ম আছে সেই কৰ্মখিনি আমিয়ে কৰিব লাগিব। বিশেষকৈ উঠি অহা প্ৰজন্মই আমাৰ যি আধ্যাত্মিক যি পৰম্পৰা, সেই পৰম্পৰা ৰক্ষা কৰিব লাগিব। সেয়ে সকলোকে আহ্বান যে আমি সদায় একেলগে থাকোঁ, একেলগে থাকিম আৰু অনাগত দিনত উঠি অহা প্ৰজন্মক আগবঢ়াই লৈ যাব লাগিব, তাৰ প্ৰতি কামনা কৰি আজি এই শুভ মুহূৰ্তত প্ৰভুজনৰ তীৰ্থক্ষেত্ৰৰ পৰা আমি সকলোকে আশীৰ্বাদ প্ৰদান কৰি অনাগত দিনত আমি সকলোকে এই নামঘৰৰ মজিয়ালৈ আহিবলৈ আহ্বান জনাই আমি সকলোকে সেৱা জনাওঁ। নিশ্চয়কৈ আপোনাক ধন্যবাদ জনাইছোঁ। মই প্ৰভু ঈশ্বৰৰ ওচৰলৈ আহিছোঁ। যিহেতু গুৰুজনাৰো আচলতে চিন্তাধাৰা এয়াই আছিল হয়তো যে সমাজখন এনেধৰণে আধ্যাত্মিক শক্তিৰে বান্ধ খাই থাকক, সকলোৰে মনৰ পৰা অসূয়া অপ্ৰীতি দূৰ হওক, কেৱল মাত্ৰ ভাল চিন্তাৰে ভাল কথাৰে সমাজখন সুন্দৰ হৈ থাকক, নহয়নে বাৰু? হয়, গুৰুজনাৰ আচলতে গুৰুজনাৰ আৱিৰ্ভাৱে এই উদ্দেশ্যৰ কাৰণে হৈছে। অসমখনত যেতিয়াই উচ্ছৃংখলতাৰে অৰাজকতাৰ সৃষ্টি কৰিছিল, তেতিয়াই গুৰুজনাৰ আৱিৰ্ভাৱ হৈ আমাৰ সমাজখন শৃংখলাবদ্ধভাৱে আগবঢ়াই নিবলৈ এই বস্তুখিনি গুৰুজনাৰ নামঘৰকে আদি কৰি এই বস্তুখিনি এখানে স্থাপন কৰিছিল আৰু ৰাইজৰ মাজত নাম ধৰ্ম প্ৰচাৰ কৰি সকলোৰে অন্তৰত যাতে সৎভাৱে আগবাঢ়ি যাব পাৰে তাৰ কাৰণে তেখেতসকলে চিন্তা কৰি এই কামখিনি কৰিছিল আৰু আজি তাৰে প্ৰতিফলন হিচাপে আমাৰ এই নামঘৰ বা সত্ৰ যিখিনি আছে সকলোকে আজি ভক্তসকলৰ আৱিৰ্ভাৱ হৈ ভক্তসকলে নিজৰ চৰণৰ চিন্তা কৰি সকলোকে আগবাঢ়ি দিবলৈ শক্তি প্ৰদান কৰে। যিহেতু দেখিবলৈ পোৱা গৈছে যে নামঘৰলৈ যুৱ শক্তি বা যুৱ প্ৰজন্মৰো আগমন ঘটিছে, পৰিৱেশ কিছু সলনি হৈছে, কেৱল মাত্ৰ বয়োজ্যেষ্ঠসকলৰ মাজতে এতিয়া এই যি নাম ধৰ্মৰ প্ৰচাৰ বা অধ্যয়ন বা প্ৰসাৰ এয়া আবদ্ধ হৈ নাথাকি যুৱ প্ৰজন্মইও কিন্তু লাহে লাহে আদৰি লৈছে, এয়াও ভাল লগা কথা। এইটো এটা শুভ লক্ষণ যে গুৰুজনাই যি সৃষ্টি কৰিলে
এই সৃষ্টি বলে আমি এটা যদি দেখিছোঁ আমার যুব প্রজন্ম যথেষ্ট আকৃষ্ট হয়েছে, আর তেখেতসকলেও শ্রদ্ধা ভক্তিরে এই নামঘর সত্র আদিলৈ আহি ধর্ম চর্চার ভাগ লৈছে। গতিকে এই একটা খুব শুভ লক্ষণ আমার অসমের কারণে সঁচাকৈ বড় আদরণীয় কথা যে আমি যাতে আমার উশৃঙ্খল যুবসকলক শৃঙ্খলাবদ্ধভাবে নিজ নিজ কর্মত আগবাড়ি যাবলৈ সহায় করব আর এই কারণে আমি ভগবানের ওপর সদায় প্রার্থনা রাখি। নিশ্চয়কৈ ধন্যবাদ জানাইছো, আপনার সেবা ধরেছো। মানে অকনমান মানে আকো পরিবেশ দেখাই লোক বিচারিছো, অসমৰ বিভিন্ন প্রান্তর পৰা ইতিমধ্যে ভকত সকল আহিছে, দর্শনার্থী আহিছে, আহি সকলোৱে কিন্তু এই যে আধ্যাত্মিক পরিবেশ এই পরিবেশের মাজত নিজকে বিলীন করে দিয়া পরিলক্ষিত হয়েছে। মই এই মুহূর্তত যদি সম্ভব হয় নামঘরের ভিতর ভাগের পরিবেশও দেখাম, কেবলমাত্র হরিনামত গদ গদ হয়ে আছে এই গোটেই পরিবেশ। আর যেহেতু পবিত্র ভাদ মাহত প্রতিটি দিনতেই ঐতিহাসিক ঢেকিয়াখোৱা বৰনামঘৰলৈ বিভিন্ন প্রান্তরপরা কইসুয়ে যে হাজার হাজার ভকত বৈষ্ণবর সমাগম ঘটে, আর আজি কিছু ব্যতিক্রম যেহেতু পবিত্র ভাদ মাহর আজি শেষরটো দেওবার, আর এই দেওবারের দিনটোত সকলোৱে আহি কিন্তু হরিনাম কীর্তনত নিজকে বিলীন করেছে আর সেবা ধরেছে। গুরু মাধবে যে গছি বন্তি জ্বলাই গৈছিল, অক্ষয় বন্তি বলে যা কোয়া হয়, সেই অক্ষয় বন্তিত তেল অর্পণ করে সকলোৱে সেবা ধরেছে যাতে নিজের পরিয়ালের মঙ্গল হোক। সমাজখনক কোরপর আহা হয়েছে? নগাঁওর পর। প্রথমবারের বাবে আইছে না আগতে? দ্বিতীয়বার। ভাল লাগে না ঢেকিয়া? খুব ভাল লাগে, বহুত ভাল লাগে, মনতে ভাল লাগি যায়। আর যেহেতু ভাদ মাহ বলে কলে অল্প কথাটো সুকিয়া হয়ে পড়ে, হয়নি? আর ভাদ মাহত নামঘরলৈ আহিলে নিজের মনটাও যথেষ্ট ভাল লাগে? যথেষ্ট ভাল লাগে। আপনার পরিয়াল আহিছে? আহিছে, মিষ্টার আহিছে, মূল আৰু কা আহিছে। আপনি কেনেকুৱা লাগিছে ঢেকিয়া? ভাল লাগিছে, আগতেও আহিছো, আমার ভাল লাগে। নিশ্চয়কৈ আপোনালোকক আমি ধন্যবাদ জানাইছো। এনেধরণে বিভিন্ন প্রান্তরপরা অসমের বিভিন্ন, আপনি কোরপর আহিছে? ডিব্রুগড়ের আহিছে। আগতে অহা হয়েছে না এইবার? কেনে লাগিছে ঢেকিয়াখোৱা বৰনামঘৰৰ যে আধ্যাত্মিক পরিবেশ, কেনেকুৱা লাগে? ভাল লাগিছে, বহুত ভাল লাগিছে। কালি ভিতরে সোমাই যাব পৰা নাই, ভিড় হয়েছে, যথেষ্ট ভিড় হয়েছে, বহুত ভিড় হয়েছে। দুঘণ্টামান রখি থকা, দুঘণ্টামান রখি থকা হয়েছে। নিশ্চয়কৈ অবশ্যে সেইটো কিছু আজি যেহেতু যথেষ্ট গরমও, তার মাজতো কিন্তু ভকতসকলে দুঘণ্টা সময় অপেক্ষা করেছে কেবলমাত্র সেবা ধরবর কারণেই। মই যদি এই এই যেটি পরিবেশ দেখুৱাইছো এয়া হৈছে আসলতে নামৰ পিছৰ যি নির্মালী, সেই নির্মালী লবলৈ সকলোৱে এনে ধরনের শাড়ি পাতিছে, আর কিছু সংখ্যকে এই মুহূর্তলৈকে কিন্তু সেবা ধরবলৈ তেওঁলোকে অপেক্ষারত হৈ আছে। যেহেতু যথেষ্ট লোক, মই আকৌ কৈছো লক্ষ লক্ষ ভকতৰ সমাগম ঘটিছে, আপুনি ঢেকিয়াখোৱা বৰনামঘৰৰ বাকৰিৰ কোনো এটা স্থান আপুনি খালি নেদেখিব যত আসলতে দর্শনার্থী নাই বা যত আসলতে ভকত বৈষ্ণবে অপেক্ষারত অবস্থাত নাই, তেনেকুৱা এটা পরিবেশের সূচনা হয়েছে। আর যেহেতু মই কৈছো আৰু কথা এটা কথা উল্লেখ কৰিছো, বাইদেউ কোরপর অহা হয়েছে? আমি চিনামরা, যোরহাট চিনামরা। আজি প্রথম আহিছে নে পূর্বতেও আহিছে? নাই, ভাদ মাহত এবার প্রথম আহিছে। প্রতিবারে ভাদ মাহত নামঘরলৈ আহে? হয় হয় হয়। ভাল লাগে? ভাল লাগে, বহুত ভাল লাগে। নিশ্চয়কৈ যথেষ্ট ভাল লগা কথা, সকলোৱে আহে। আৰু মই এই কথাটো কব লাগিব যে ঐতিহাসিক ঢেকিয়াখোৱা বৰনামঘৰেই নহয় যে এই যে পবিত্র ভাদ মাহ গুরু দুজনার যে আসলতে যে সৃষ্টি, নামঘরেই হোক বা সত্রই হোক, এই সকলোতে কিন্তু যথেষ্ট লোক, কেবলমাত্র বয়োজ্যেষ্ঠ সকলেই নহয় যে যিসকল উঠি অহা প্রজন্ম তেখেতসকলেও কিন্তু নামঘরত আহি সেবা লয়, আর সকলোৱে কিন্তু এই যে আসলতে আধ্যাত্মিক চর্চা সেই চর্চাত নিজকে বিলীন করা পরিলক্ষিত হয়। শেহতীয়াকৈ যি এই পরিবেশটো দেখুৱা দেখা গৈছে যে নামঘৰলৈ অহা বা সত্ৰলৈ যুৱকসকল ওলাই অহা, চর্চা করা, হরিনাম কীর্তন চর্চা করা, এই কথাবিলাকে কিন্তু সমাজখনলৈ এটা সুন্দর বাতাবরণ প্রেরণ করেছে। যেহেতু সকলোৱে আহি ইয়াতে যি আসলতে হরি নাম কীর্তন করেছে বা হরির চর্চা করেছে, এই চর্চার জড়িয়তে নিজের মন হৃদয় পুলকিত হয়েছে, আর যিসমূহ আসলতে সমাজত সততেই উত্থাপিত হয় অসূয়া অপ্রীতি,
এইবিলাকও কিন্তু নাইকিয়া হয়ে গেছে। যুব প্রজন্মর নামঘরলৈ যি এই আগমন, এই আগমন কিন্তু আগমনে সমাজখনলৈ কিন্তু আজির তারিখত এটা সুন্দর বার্তা দিছে। পবিত্র ভাদ মাহত যি আসলে আধ্যাত্মিক শক্তি জাগ্রত হয়, এই শক্তিয়ে কিন্তু ক্ষণিকর বাবেও হলেও সমাজখনের পৰা যি আসলে এই অন্যায় অবিচার এইবিলাক যেন নাই করে নোহা করে দিব, তেনে এক অনুমান করিব পৰা যায় বলে আমি এই মুহূর্তত অবগত করিব পাৰো। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 এপ।